ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক পণ্ডিত দীনদয়াল উপাধ্যায়ৰ আজি জন্মদিন। জন্মদিন উপলক্ষে বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই পণ্ডিত দীনদয়াল উপাধ্যায়লৈ জনালে শ্ৰদ্ধাঞ্জলি। ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক পণ্ডিত দীনদয়াল উপাধ্যায়ৰ আজি উপজাত দিন। জন্মদিন উপলক্ষে ঠায়ে ঠায়ে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এয়া ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ। পণ্ডিত দীনদয়াল উপাধ্যায়লৈ জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে শ্ৰদ্ধাঞ্জলি। 1916 চনত পণ্ডিত দীনদয়াল উপাধ্যায়ৰ জন্ম হৈছিল আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ পৰা জনসংঘলৈ এই সমগ্ৰ যাত্ৰাৰ পণ্ডিত দীনদয়াল উপাধ্যায় মূল কাণ্ডাৰী আছিল। ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শগত দুটা মূল স্তম্ভ অন্ত্যোদয় আৰু কালচাৰেল নেশ্যনেলিজিম, এই দুয়োটাৰ প্ৰণেতা আছিল পণ্ডিত দীনদয়াল উপাধ্যায়। আজি তেখেতৰ উপজা দিনত আমি কৃতজ্ঞ ভাৰতীয় জনতা পাৰ্টীৰ সদস্যসকলে তেখেতৰ আজি আমি আকৌ এবাৰ শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। আজি অসম প্ৰকাশন পৰিষদে পণ্ডিত দীনদয়াল উপাধ্যায়ৰ জীৱন কাহিনীৰ ওপৰত হিন্দীত থকা প্ৰায় 15টা খণ্ডৰ গ্ৰন্থ এখন অসমীয়ালৈ অনুবাদ কৰি উলিয়াইছে, তাৰো আজি আনুষ্ঠানিকভাৱে উদ্বোধন হ'ব। মই পুনৰ এবাৰ পণ্ডিত দীনদয়াল উপাধ্যায়ৰ প্ৰতি মোৰ শ্ৰদ্ধা সুমন আগবঢ়াইছোঁ। পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ মৃত্যু। হায়দৰাবাদত পথত দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ মাজুলীৰ ৰাকেশ বৰা নামৰ এজন যুৱকৰ মৃতদেহ। উল্লেখযোগ্য যে যোৱা 5 বছৰ পূৰ্বে কৰ্মৰ সন্ধানত হায়দৰাবাদলৈ গৈছিল মাজুলীৰ ৰঙাচাহী গাঁৱৰ সুভাষ বৰাৰ পুত্ৰ ৰাকেশ বৰা। হায়দৰাবাদৰ শমছাবাদস্থিত চিটি কেম্প কোম্পানীত কৰ্মৰত আছিল ৰাকেশ বৰা। যোৱা 3 দিনৰ পৰা ঘৰৰ মানুহে ৰাকেশৰ সৈতে ফোনযোগে কোনোধৰণৰ যোগাযোগ কৰিব পৰা নাছিল। দেওবাৰলৈকে ৰাকেশৰ বন্ধুৰ সৈতে হায়দৰাবাদৰে অন্য এটা কোম্পানীত কৰ্মৰত ৰাকেশৰ পিতৃয়ে পুত্ৰক বিচাৰি চলাথ কৰিছে যদিও কোনো সংসূত্ৰ পোৱা নাই। কিন্তু ইয়াৰ পাছতে ৰাস্তাৰ কাষত পৰি থকা অৱস্থাত কালি বিয়লিৰ ভাগত ৰাকেশৰ মৃতদেহ উদ্ধাৰ কৰা হয়। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে মৃতদেহৰ। এই পৰ্যন্ত মৃত্যুৰ কাৰণ পোহৰলৈ অহা নাই যদিও ৰাকেশৰ মৃতদেহ মাজুলীলৈ অনাৰ ক্ষেত্ৰত চৰকাৰৰ সহায় বিচাৰিছে অসহায় পৰিয়ালটোৱে। তিতাবৰৰ কৰঙা খাতত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। তিতাবৰৰ ন আলি ঢেকিয়াজুলিৰ কৰঙা খাত গাঁৱত পিঞ্জৰাবদ্ধ হয় এটা প্ৰকাণ্ড নাহৰ ফুটুকি। কিছুদিন ধৰি অঞ্চলটোত গৰু ছাগলী খাই সন্ত্ৰাস সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকিটোৱে। নাহৰ ফুটুকিটো ধৰিবলৈ গাঁৱৰ ৰাইজে তিতাবৰ বন বিভাগৰ লগত যোগাযোগ কৰাত শনিবাৰে 2টা পিঞ্জৰা বন বিভাগে স্থাপন কৰাৰ পাছত সোমবাৰে পিঞ্জৰাবদ্ধ হয়। অৱশ্যে হাবি জংঘলেৰে ভৰা অঞ্চলটোত কেইবাটাও নাহৰ ফুটুকিৰ পোৱালি আছে বুলি মন্তব্য কৰে ৰাইজে। মাইকী নাহৰ ফুটুকিটো পিঞ্জৰাবদ্ধ হোৱাত স্বস্তিৰ নিশ্বাস পেলাইছে গাঁওবাসীয়ে। আমি দেখুৱাইছো আমাৰ ইয়াত এবছৰমানৰ আগৰ পৰা এই গৰু পোৱালি ছাগলী পোৱালি এনেকৈ খাই থাকে। আমি ভাবিছিলোঁ শিয়ালে খায়। তাৰপৰা আজি কেইদিনমানৰ আগত আমাৰ ঘৰুৱা গৰু পোৱালি এটা এই বান্ধি থওঁতে মানে সি খালে ৰোৱা পৰে টানি লৈ গ'ল। তাৰপৰা তেতিয়া আমি দেখিলোঁ এইটো বাঘৰ খোজ। আমি নিজে গৈ হেৰিয়াৰ পৰা এই খৰিকটাৰ পৰা এই পিঞ্জৰাটো লৈ আনিলোঁ আৰু বন বিভাগৰ মানুহে আমাৰ ইয়াত পাতিলে আমাৰ ৰাইজৰ সহযোগত। আৰু আজি ৰাতিপুৱা তাৰপৰা কালি পুৰহিয়ে লাগিলেহেঁতেন আজি ৰাতি সেই বাঘটো লাগি গ'ল। এইটো নাহৰ ফুটুকি বাঘ। অকল এইটোৱে নাহৰ ফুটুকি বাঘ নহয়, আৰু বহুতকেইটা আছে ইয়াত। এইটো নিয়াৰ পাছত আকৌ আমি পিঞ্জৰাটোত আকৌ পাতিব লাগিব। তেতিয়া আমাৰ বাকীকেইটা ধৰিলে আমাৰ এই গাঁৱৰ ৰাইজে অকণমান বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা পাব বুলি মই ভাবিছোঁ। তিতাবৰৰ কৰঙা খাতত নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ। আমি জনালোঁ সেই খবৰ আপোনালোকক। সমান্তৰালকৈ আমি জনাম আন এটা খবৰ। মধ্যপ্ৰদেশত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী সভা, ৰোড শ্ব'ত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী মোদীৰ। মধ্যপ্ৰদেশৰ ভূপালত বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী মোদীৰ। 2 মাহ পিছতে মধ্যপ্ৰদেশত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। ইতিমধ্যে নিৰ্বাচনী গৰম বতাহ বলিছে মধ্যপ্ৰদেশত। এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিশাল ৰোড শ্ব'।
রোড শো উপলক্ষে জনসমুদ্রর সূচনা হয়েছে মধ্যপ্রদেশের রাজপথত। ধারাবাহিক নির্বাচনী প্রচার অভিযান চলিছে। অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ও স্টার কেম্পেইনার হিসাবে নির্বাচনী প্রচার সভাত অংশগ্রহণ করেছে, নির্বাচনী রেলীত অংশগ্রহণ করেছে মধ্যপ্রদেশের আগন্তুক বিধানসভা নির্বাচনের বাবে। এয়া প্রধানমন্ত্রী মোদীর রোড শো, বিশাল রোড শোত জনতাক সম্বোধন করেছে প্রধানমন্ত্রীগুলো। আগন্তুক নির্বাচনের পূর্বে পাঁচখন রাজ্যের বিধানসভা অনুষ্ঠিত হব, বিধানসভা নির্বাচন অনুষ্ঠিত হব। মধ্যপ্রদেশ, ছত্তিশগড়, রাজস্থান, মিজোরাম পাঁচ রাজ্যের বিধানসভা নির্বাচনের বাবে ইতিমধ্যে তৎপরতা শাসক বিরোধী আরম্ভ করেছে। মধ্যপ্রদেশত আকৌ এবার বিজেপিয়ে বিজয় ধ্বজা উড়াবর বাবে সর্বশক্তি প্রয়োগ করা পরিলক্ষিত হয়েছে। এজনের পিছত আনজন হাই প্রোফাইল নেতায় প্রচার অভিযান চলাইছে। এয়া দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীর বিশাল রোড শোরে চমক সৃষ্টি করেছে মধ্যপ্রদেশের রাজপথত। সাধারণ স্টিল এনেকৈ পরে, মাইথন স্টিল এনেকৈ পরে, ধমকৈ অফিসৰ ডিউটি। পুনৰ বহিৰাজ্যত অসমীয়া যুৱকৰ ৰহস্যজনক মৃত্যু। নাগালেণ্ডৰ মন জিলাৰ আংছেঙিয়াত উদ্ধাৰ দুই যুৱকৰ মৃতদেহ, অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ সোণাৰীত দুই যুৱকৰ ক্ষত বিক্ষত মৃতদেহ। মৃত যুৱক দুজন ললিত নাওখলীয়া আৰু উৎপল তাছা। 22 ছেপ্টেম্বৰত নাগালেণ্ডৰ টুবলৈ বুলি গৈছিল দুই যুৱক, সা সামগ্ৰী পৰিবহণ কৰি 23 ছেপ্টেম্বৰত উভতি অহাৰ কথা আছিল। 23 ছেপ্টেম্বৰৰ পৰাই যোগাযোগ বিচ্ছিন্ন হৈ আছিল যুৱকদ্বয়ৰ। নাগালেণ্ড আৰক্ষীৰ সহযোগত আজি পুৱা উদ্ধাৰ কৰা হয় দুই যুৱকৰ মৃতদেহ। এক চাঞ্চল্যকৰ খবৰ, পুনৰ বহিৰাজ্যত অসমীয়া যুৱকৰ এক ৰহস্যজনক মৃত্যু। চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ মন জিলাৰ আংছেঙিয়াত উদ্ধাৰ দুই যুৱকৰ মৃতদেহ, অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ কৰা হয় সোণাৰীত দুই যুৱকৰ ক্ষত বিক্ষত মৃতদেহ। মৃত যুৱক দুজন ললিত নাওখলীয়া আৰু উৎপল তাছা। 22 ছেপ্টেম্বৰত নাগালেণ্ডৰ টবুলৈ গৈছিল দুই যুৱক, সা সামগ্ৰী পৰিবহণ কৰি 23 ছেপ্টেম্বৰত উভতি অহাৰ কথা আছিল, কিন্তু 23 ছেপ্টেম্বৰৰ পৰাই যোগাযোগ বিচ্ছিন্ন হৈ আছিল দুই যুৱকৰ সৈতে। নাগালেণ্ড আৰক্ষীৰ সহযোগত আজি পুৱা উদ্ধাৰ কৰা হয় দুই যুৱকৰ মৃতদেহ। দুয়োকে হত্যা কৰাৰ সন্দেহ কৰিছে সোণাৰীৰ গাড়ী মালিক চালক সন্থাই। তেইশ তাৰিখে যিমানটো সম্ভৱ আমাৰ এখন গাড়ী টবুলে গেলামাল লৈ গৈছিলে, গৈ 23 তাৰিখে সন্ধিয়া সময়ত তেওঁলোকে ঘূৰি আহিছে প্ৰায় লংছিঙৰ ওচৰত। সন্ধিয়া 6 বজাত আমাৰ লগত আমাৰ কোনোবা ব্যক্তিৰ লগত তেওঁলোকৰ ফোনৰ যোগাযোগ হৈ আছিলে, কিন্তু তাৰ পাছতে তেওঁলোকৰ লগত আমাৰ ফোনৰ বিচ্ছিন্ন হৈ গ'ল যোগাযোগটো। গ'লে আজি হঠাৎ 2 ঘণ্টামানৰ আগত এটা বিশেষ খবৰ আহিল যে আংছেঙিয়াত এখন গাড়ী এক্সিডেণ্ট হৈছে। গতিকে আমি ততাতৈয়াকৈ আমি তালৈ আমাৰ ব্যক্তি আমি প্ৰেৰণ কৰিছিলোঁ। প্ৰেৰণ কৰি তলত গৈ দেখিছে যে গাড়ীখন এক্সিডেণ্ট হৈ আছে, আৰু প্ৰথমতে আমি ড্ৰাইভাৰজনৰ ডেড বডি আমাক চিনাক্ত কৰি আমালৈ ফোন কৰিছিল। আৰু গতিকে আমি এতিয়া 1 ঘণ্টামান আগত পুনৰ আমি খবৰ পাইছোঁ যে আমাৰ হেণ্ডিমেনজনক দুইজনে ডেড বডি আমাৰ উদ্ধাৰ হৈছে। আৰু এই ক্ষেত্ৰত আংছেঙিয়াৰ পুলিচ প্ৰশাসনে আমাক যথেষ্টখিনি সহায় কৰি উক্ত স্থানত গৈ আমাৰ কিছুমান ভিডিঅ' আমালৈ প্ৰেৰণ কৰিছে, বা মনৰ পৰা পুলিচ প্ৰশাসনে আমাক অহৰহ যোগাযোগ কৰি আছে। কেউ হওক বা অন্যান্য সংগঠনে আমাক সম্পূৰ্ণভাৱে আমাক সহযোগ কৰি আমাক এই খিনিৰ ওপৰত আমাৰ লগত যোগাযোগ কৰি আছে। কিন্তু এটা সন্দেহবশতঃ আমি এটা সন্দেহ কৰিছোঁ, এই কথাটো আমি এনেকুৱা ধৰণৰ যে আপোনালোকে ভিজুৱেল দেখিলে গম পাব, যিজন ড্ৰাইভাৰ চালকজনৰ গাত কোনো কাপোৰ নাই। যদি এক্সিডেণ্টে হৈছিল তেখেতৰ গাৰ কাপোৰখিনি কলৈ গ'ল? তেওঁৰ কেৱল সৰু মানে পেণ্টটো পিন্ধি আছে, তেওঁৰ গাত কোনো শ্বাৰ্ট গেঞ্জি বা লং পেণ্ট তেওঁৰ গাত একো কাপোৰে তেওঁৰ গাত নাই বৰ্তমান আমি যি ভিজুৱেল দেখিছোঁ। আমি বৰ্তমান গন্তব্যস্থানলৈ আমি গৈ আছোঁ, আমাৰ সোণাৰীৰ পৰা আমি ড্ৰাইভাৰ সন্থাৰ কেইবাজনো বন্ধু বান্ধৱ। গতিকে আমি এই ক্ষেত্ৰত আমি এক ভাবিবলৈ আমি হয়তো এইটো এক মাৰ্ডাৰো হ'ব পাৰে, এই কথাটো আমি নুই কৰিব নোৱাৰি। গতিকে এই ক্ষেত্ৰত আমি মনৰ কেওক আমি এই বিষয়ে জনাইছোঁ, তেওঁলোকে ইনকোৱাৰী দিম কৈছে। গতিকে তেওঁলোকৰ হাতত আমি জনাত 1.5 লাখমান টকাৰো তেওঁলোকৰ হাতত আহিছে, যিহেতু আমাৰ গাড়ীবিলাক যেতিয়া ভাড়ালৈ যায় তাৰ পৰা দোকানীবিলাকৰ কিছুমান পে'মেণ্টো আহে তেনেকুৱা ধৰণৰ, বা গাড়ী ভাড়াও আছিলে। কিন্তু গোটেই কথাটো এক এটা ৰহস্য বা এটা বিশেষ এটা ঘনীভূত হৈছে। আমি এই মুহূৰ্তত অধিক খবৰ লাভ কৰিবলৈ সোণাৰীৰ পৰা সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হানছেং কোঁৱৰৰ সৈতে। হানছেং, এটা ৰহস্যজনক ঘটনা, দুই যুৱকৰ মৃতদেহ ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হ'ল, ইয়াৰ দুৰ্ঘটনা নে হত্যাকাণ্ড, কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে?
জয়ন্ত প্রথমতে কব লাগবে শোকাকুল পরিবেশ সমগ্র চৰাইদেউ জিলাতে। সোণাৰী নগৰৰ ছয় নং ৱাৰ্ডৰ খেউজিপাম অঞ্চলৰ একৈশ বছৰীয়া যুৱক ললিত নাওহলীয়া আৰু সোণাৰী নগৰৰ তিয়ক ৰজাবাৰীৰ বাসিন্দা ওঠৰ বছৰীয়া উৎপল দাসাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতে আচলতে শোকাকুল পৰিৱেশ বিৰাজ কৰিছে। বিগত কিছুদিন ধৰি তেখেতসকল নগালেণ্ডৰ টবুলৈ গৈছিল আৰু তাৰ পাছৰ পৰাই সন্ধানহীন হৈ আছিল। বিভিন্ন প্ৰকাৰে বিচাৰ কোচাৰ কৰা হৈছিল কিন্তু অতি শেহতীয়াকৈ আজি পুৱাৰ ভাগত এটা খবৰ আহে যে নগালেণ্ডৰ আংচিঙিয়াত এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ এটা আহে। ততাতৈয়াকৈ সোণাৰীৰ যি চালক সন্থা আছে আৰু মিনি গাড়ী মালিক সন্থা আছে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰি তালৈ প্ৰতিনিধি প্ৰেৰণ কৰে আৰু দুর্ঘটনাগ্রস্ত গাড়িখনৰ কাষতেই এটা ঝর্ণাৰ ওচৰত এটা জলপ্রপাতৰ ওচৰত ললিত নাওহলীয়া নামৰ চালকজনৰ অর্ধনঙ্গ মৃতদেহটো উদ্ধাৰ কৰাৰ সমান্তৰালকৈ কিছু দূৰ নিলগত উত্তম তাসা নামৰ হেণ্ডিমেনৰ মৃতদেহ উদ্ধাৰ কৰে। কিন্তু সামগ্ৰিক পৰিৱেশটোলৈ চাই এতিয়া সকলোৱে সন্দেহ প্ৰকাশ কৰিছে যে এয়া দুৰ্ঘটনা নহয়, এয়া আচলতে লুটপাতৰ ঘটনা সংঘটিত হ'ব পাৰে। যিহেতু অঞ্চলটো সোণাৰী নগৰৰ পৰা যথেষ্ট দুৰ্গম, প্ৰায় 150-200 কিলোমিটাৰ আঁতৰত এই সামগ্ৰী কঢ়িয়াই আনিছিল হানচেং তেওঁলোকে, যিহেতু এটা লুটপাতৰ এটা ঘটনা ইয়াত আশংকা কৰা হৈছে, গতিকে কি ধৰণৰ সামগ্ৰী তেওঁলোকে সৰবৰাহ কৰিছে? দৰাচলতে তেওঁলোকে ইয়াৰ পৰা যি অতি আৱশ্যকীয় খাদ্য সামগ্ৰীসমূহ নগালেণ্ডলৈ দৈনিক তেওঁলোকে অনা নিয়া কৰে, তেওঁলোকে পৰিবহণ কৰে আৰু সেই সামগ্ৰীসমূহৰ যিসমূহ আচলতে টকা পইচাৰ লেনদেন থাকে বা গাড়ী ভাড়াকে প্ৰমুখ্য কৰি এইসমূহ পইচা তেখেতসকলৰ হাতত প্ৰায় 2,00,000 টকা আছিলে বুলি আমি জানিব পাৰিছোঁ। আৰু এয়া কোনো নতুন ঘটনা নহয়, আচলতে দুৰ্ঘটনা হৈও বহু লোক আগতে নিহত হৈছে আৰু সমান্তৰালকৈ কিন্তু ডকাইত বা লুটপাতৰ কবলত পৰিও বহু লোকে নিজৰ প্ৰাণ হেৰুৱাবলগীয়া হৈছে। সেয়েহে আচলতে এয়া সন্দেহ প্ৰকাশ কৰা হৈছে। কিন্তু পৰৱৰ্তী পৰ্যায়ত আচলতে কণী সম্প্ৰতি আমি জানিব পৰা মতে এই পৰ্যন্ত আচলতে চালক আৰু হেণ্ডিমেনৰ কেৱল মৃতদেহে উদ্ধাৰ কৰা হৈছে, তেওঁলোকৰ ফোন, তেওঁলোকৰ কাপোৰ কানি আচলতে উদ্ধাৰ হোৱা নাই। ধন্যবাদ হানচিং, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি সবিস্তাৰে আমাক জনালে এইখিনি কথা। গতিকে এতিয়া লক্ষণীয় হ'ব নাগালেণ্ড আৰক্ষীয়ে তদন্তৰ ক্ষেত্ৰত কেনেদৰে সহযোগিতা আগবঢ়ায়। 2,00,000+ টকা তেওঁলোকৰ লগত থকা বুলি জানিব পৰা হৈছে। টকাটো বাদেই আনকি তেওঁলোকৰ গাৰ কাপোৰখিনিও এতিয়া নাই। সমগ্ৰ ঘটনা বৰ্তমান গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে। এই ঘটনাক হত্যাকাণ্ড বুলি অভিযোগ উত্থাপন কৰিছে সোণাৰীৰ একাংশ ব্যৱসায়ীয়ে, বিশেষকৈ চালক সন্থাই এই ঘটনাক এটা হত্যাকাণ্ড বুলি অভিহিত কৰিছে। গতিকে এই ক্ষেত্ৰত আৰক্ষীৰ সঠিক তদন্তৰ দাবী উত্থাপন কৰিছে। জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ তিথি উপলক্ষে হৰি নামত ধ্বনিৰে মুখৰিত হৈ আছে ৰাজ্যৰ আকাশ বতাহ। নগাঁৱৰ সত্ৰ নামঘৰসমূহতো 2-3 দিনীয়াকৈ অনুষ্ঠিত হৈছে মহাপুৰুষজনাৰ জন্ম জয়ন্তী। এই উপলক্ষে দেওবাৰে নিশা গুৰুজনাৰ অনুপম সৃষ্টি অংকীয়া নাট ভাওনাৰ বচন বিলাপ পয়াৰ লেচাৰিয়া মুখৰিত হৈ পৰে স্বদেশ। পুনৰ জনাইছোঁ, পয়াৰ লেচাৰিৰে মুখৰিত হৈ পৰে স্বদেশ। নগাঁৱৰ পানীখাইটি কঢ়ালী গাঁৱৰ নামঘৰত দুদিনীয়াকৈ উদযাপিত গুৰুজনাৰ জন্ম জয়ন্তীত অঞ্চলৰ মহিলাসকলে দেওবাৰে নিশা পৰিৱেশন কৰে দক্ষ যজ্ঞ ভাওনা। মহিলাসকলৰ সাৱলীল অভিনয় নৃত্যই নিশা দৰ্শক ৰাইজক মন্ত্ৰমুগ্ধ কৰি তোলে। পিটনিপাৰ বাৰগুঞা সমাজৰ উদ্যোগত পানীখাইটি কঢ়ালী গাঁৱৰ নামঘৰত দুদিনীয়াকৈ অনুষ্ঠিত মহাপুৰুষজনাৰ জন্মোৎসৱত অঞ্চলটোৰ ভক্ত প্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে। আৰু ইফালে শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱৰ লগত সংগতি ৰাখি ডিগবৈৰ 19 ভাগ নামঘৰৰ সহস্ৰাধিক ভকত বৈষ্ণৱে ভাগৱত ভ্ৰমণ কৰি ডিগবৈ চহৰ আৰু গাঁৱৰ বাট পথ হৰিনামৰ ধ্বনিৰে মুখৰিত কৰি তোলে। ডিগবৈৰ 19টা নামঘৰে ভাগ লোৱা এই ভাগৱত ভ্ৰমণত ভকত বৈষ্ণৱৰ লগতে ডেকা জীয়ৰীৰ হৰিনামৰ ধ্বনি, খোল, নেগেৰা, বৰতালৰ সুমধুৰ মাতে ডিগবৈৰ সকলো জাতি জনগোষ্ঠীৰ দৃষ্টি আকৰ্ষণ কৰে। প্ৰতিটো দলে নিজ নিজ বাহনত থলুৱা সামগ্ৰীৰে নামঘৰ নিৰ্মাণ কৰি অংশগ্ৰহণ কৰাত আকৰ্ষণীয় হৈ আছিল ভাগৱত পাঠ সমদত। Oh,
রাজ্যের বিভিন্ন প্রান্ত উলহ মালহেরে উদযাপন করা হয়েছে মহাপুরুষ শ্রীমন্ত শঙ্করদেবর গুরুজনার 575 সংখ্যক জন্মজয়ন্তী। সমগ্র রাজ্যের জাগিরোদর রজাকুচি নামঘরতো দুদিনিয়াক আয়োজন করা হয় গুরুজনার জন্মজয়ন্তী। পুয়াই নামঘর প্রাঙ্গণের উলিওয়া হয় ভাগবত শোভাযাত্রা। কেবা শতাধিক ভকত বৈষ্ণব আই মাতৃ সেবক সেবিকা আর শিশুসকলের অংশগ্রহণে সমগ্র অঞ্চল পরিভ্রমণ করে এই শোভাযাত্রায়। আনহাতে এই ভাগবত শোভাযাত্রার সময় ভক্তিপ্রাণ রাইজে পদূলিয়ে পদূলিয়ে ধূপ দীপ চাকি বন্তি জ্বলাই ভাগবতর আশীষ গ্রহণ করে। আমি রোজাকুচি গাঁ উলহ মালহে আরম্ভ করেছো। বিগত বছরের এইবারে আমি খুব উলহ মালহে আয়োজন করে গুরুজনার সৃষ্টি আজি বিশ্ব দরবার যদি আগুয়াই নিব পারো তাই আমি কামনা করি এই আয়োজন করেছো আমি। ইয়ার সঙ্গে সময় হল মিড ডে 18 পর বিদায় লওয়ার। নমস্কার। সাধারণ স্টিল এনেকই পরে, মাইথন স্টিল এনেকই পরে, ধমকই Burgessel Glamour.